ओम नमः शिवाय, शिव सबके सहाय। आशा करिछোঁ আপোনালোকে দুৰ্লভ মন্ত্ৰ চেনেলৰ যিবিলাক ভিডিঅ' আছে সেইবিলাক চাই বৰ ভাল পাইছে। যদিহে আপোনালোকে চাই ভাল পাইছে তেনেহ'লে আপোনালোকে এইটো চেনেলটো আগবঢ়াবৰ কাৰণে চেষ্টা কৰক, কাৰণ অসমৰ বা আমাৰ অসমীয়া সমাজত তেনেকুৱা চেনেল খুব কমেই আছে আৰু এইবিলাক জ্ঞান সব লুপ্ত হৈ হৈ গৈ আছে। আমি যাতে লুপ্ত হ'ব নিদিওঁ এইবিলাক জ্ঞান, সেইকাৰণে যিমান পাৰে এইটো চেনেলটো আপোনালোকে শ্বেয়াৰ কৰক। হয়, আজি মই এইটো ভিডিঅ'ত আপোনালোকক শিকাম যে কেনেকৈ যিকোনো স্ত্ৰী আৰু পুৰুষক বশীকৰণ কৰিব পাৰিব। হয়, আপোনালোকে যদি কোনোবা স্ত্ৰী আৰু পুৰুষক নিজৰ আকৰ্ষণ কৰিব বিচাৰে বা বশীকৰণ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে স্কিনত যিখন যন্ত্ৰ দিয়া আছে এইখন যন্ত্ৰৰ সহায়তে আপোনালোকে বশীকৰণ কৰিব পাৰিব। হয়, মই ভিডিঅ'টো সম্পূৰ্ণকৈ নুবুজাওঁ, কাৰণ যদিহে মই এইটো ভিডিঅ' সম্পূৰ্ণকৈ ডিটেইলছত বুজাবলৈ যাওঁ তেনেহ'লে বেলেগ কোনোবা এনেকুৱা মানুহো থাকিব যি এইটো ভিডিঅ' চাই পেলাই বেয়া কাম কৰি দিব, আৰু মই নিবিচাৰোঁ যেন তন্ত্ৰজাতীয় বস্তুবিলাকক মানুহে বেয়া কামত ব্যৱহাৰ কৰে। আপোনালোকে এইখন যিখন যন্ত্ৰ দেখি আছে, যদিহে আপোনালোক হাজবেণ্ড ৱাইফ হয় বা আপোনালোকৰ ৰিলেশ্যনশ্বিপত যদি কিবা প্ৰব্লেম হৈছে বা আপোনাৰ ৱাইফে বেলেগ পুৰুষৰ লগত সম্পৰ্ক কৰে নাইবা বেলেগ পুৰুষৰ লগত বেছি কথা পাতে, বেছি তালমিল কৰে, বা আপুনি ভাবি আছে যেন আপোনাৰ ৱাইফৰ বেলেগ কাৰোবাৰ লগত এফেয়াৰ চলি আছে, যদি তেনেকুৱা ভাবি আছে তেনেহ'লে আপোনালোকে এইটো উপায় কৰিব পাৰে। আৰু যদি ৱাইফে ভাবিছে যে আপোনাৰ হাজবেণ্ড যদি কাৰোবাৰ লগত বা বেলেগ মহিলাৰ লগত এফেয়াৰ চলি আছে বা কিবা সম্পৰ্ক কৰি আছে, ভাল পাই আছে বেলেগ মহিলা, তো তাহাঁতে এইখন নক্সা ব্যৱহাৰ কৰিব পাৰে। মুঠতে এটা শব্দত প্ৰকাশ কৰিবলৈ গ'লে আপোনালোকে ভাল কামত ব্যৱহাৰ কৰক, ইয়াৰ যিটো ৰিজাল্ট আছে বহুত ভালকৈ পাব, আৰু এইবিলাক বনিছে আপোনালোকৰ কাৰণেই, আপোনালোকৰ কল্যাণৰ কাৰণে এইবিলাক বনিছে, আৰু আপোনালোকে উপভোগ কৰক এইবিলাক উপায় এই চেনেলটোত। আপোনালোকে কৰিব লাগিব কি, আপোনালোকে ভোজ পাত্ৰ নাইবা যিকোনো কাগজ য'ত কোনো আঁচ পৰা থাকিব নোৱাৰিব, ভোজ পাত্ৰ নাইবা যিকোনো ধৰণৰ কাগজ য'ত আঁচ পৰা থাকিব নোৱাৰিব তাত আপোনালোকে এই চিত্ৰটো অংকন কৰিব লাগিব। চিত্ৰটো অংকন কৰিবলৈ হ'লে আপোনালোকক যিটো কলম হ'ব সেই কলমটো ডালিম গছৰ ঠাৰি লাগিব, ডালিম গছৰ সৰু ঠাৰিডাল ছিঙিব আৰু তাত পেনৰ আকাৰ দিব, তাৰপিছত তাত যিখিনি চিয়াঁহী হয় চিয়াঁহী কাৰণে আপোনালোকে অষ্টগন্ধ নামৰ এটা চিয়াঁহী আছে যিটো আপোনালোকে পূজা সামগ্ৰী দোকান পাই যাব, তাৰ পৰা আপোনালোকে কিনি আনিব আৰু অনাৰ পাছত এই চিত্ৰটো ভোজ পাত্ৰ নাইবা কাগজত অংকন কৰিব। হয়, আৰু যেতিয়া অংকন হৈ যাব, অংকন হৈ যোৱাৰ পাছত আপোনালোকে এখন যন্ত্ৰৰ আগত এডাল ধূপ এগছ চাকি জ্বলাব, আৰু জ্বলোৱাৰ পাছতে আপোনালোকে প্ৰাৰ্থনা কৰক যেন যাৰ কাৰণে আপোনালোকে এইটো উপায় কৰিছে যাতে তেওঁ উভতি গুচি আহে বা আপোনাৰ প্ৰেমত বলিয়া হয় নাইবা বেলেগ মহিলাৰ পৰা আঁতৰি গুচি আহক। যদিহে স্ত্ৰীয়ে কৰিছে নিজৰ হাজবেণ্ডৰ কাৰণে তে কওক যেন মোৰ হাজবেণ্ড মোৰ ভৰিৰ তলত থাকক বা বেলেগৰ পৰা আঁতৰি আহক, বা পুৰুষে মহিলাকো কৰিব পাৰে। যন্ত্ৰখনৰ তলত লিখা আছে স্ত্ৰী আৰু পুৰুষৰ সম্পূৰ্ণ নাম। আপোনালোকে যন্ত্ৰখন বনোৱাৰ পাছত তলত যে লিখা আছে তাত আপোনাৰ স্ত্ৰী পুৰুষ দুইগৰাকী নাম লিখিব, যোনে কৰিছে তেখেতৰ নামো আৰু যাৰ কাৰণে কৰিছে তেখেতৰ নামো। তাৰপাছত যন্ত্ৰখন বনাই হৈ যোৱাৰ পাছত আপোনালোকে এখন যিকোনো তাবিজত ভৰাই দিব, আৰু ভৰাই দিয়াৰ পাছত ডিঙিত পিন্ধিবলৈ আৰম্ভ কৰি দিয়ক। ডিঙিত পিন্ধা দিন ধৰি পাই দেখিব যে এদিন দুদিন যোৱাৰ পাছত দেখিব যেন আপুনি যাৰ কাৰণে এইখন নক্সা বনাইছে সেইগৰাকী ব্যক্তি আপোনাৰ প্ৰেমত বলিয়া হৈ গৈছে নাইবা যদিহে আপোনাৰ পৰা আঁতৰি গৈছে বা আপোনালোকৰ ৰিলেশ্যনশ্বিপটো বেয়া হৈ গৈছে
আকৌ পুনৰ উভতি আহিব। হয়, এইটো বহুত ইম্পৰ্টেণ্ট আৰু বহুত ষ্ট্ৰং বশীকৰণ ভিডিঅ' হয়, অত্যন্ত শক্তিশালী স্ত্ৰী পুৰুষ বশীকৰণ হয়। সেইকাৰণে কৰাৰ আগত বহুত ভাবি চিন্তি চাই ল'ব। হয়, যদিহে আপোনালোকে ভিডিঅ'টো একো বুজি পোৱা নাই তেনেহ'লে এবাৰ নালাগে, আপোনালোকে 10 বাৰ চাওক। আৰু যদি কিবা মনত কুৱেশ্যন আছে আপোনালোকে কমেণ্ট বক্সত লিখিব পাৰে, তাৰ উত্তৰ 24 ঘণ্টাৰ ভিতৰত যিকোনো সময় দিয়া হ'ব। হয়, আৰু যদিহে আপোনালোকে মোক পাৰ্চনেলি ফোন কৰিব বিচাৰে তেনেহ'লে কণ্টেক্ট নম্বৰ হৈছে 6002895351। কিন্তু বৰ্তমান মোৰ যিখন মোবাইল আছে বা যিটো চিম আছে বন্ধ হৈ আছে ডিউ টু সাম ৰিজন, তে আপোনালোকে মোক হোৱাটছএপ কৰিব পাৰে। হোৱাটছএপ নম্বৰটো চেম একেই, 6002895351, নাইবা আপোনালোকে মোক মেইল কৰিব পাৰে। মেইল আইডি হৈছে admin@thestartstop.com। থেংক ইউ।